স্থিতিটো মোৰ আগত মোৰ একো সলনি হোৱা নাই যি স্থিতি মোৰ আগতে আছে সেইটোৱে আছে আমি আগতেও যেতিয়া এই ছ জনগোষ্ঠী প্ৰতিনিধিত্ব কৰা দল সংগঠন দিল্লীলৈ যায় যন্ত্ৰ মন্ত্ৰলৈ ধৰ্ণা দিয়ে আমাৰ লগত যোগাযোগ কৰে আমিও তেওঁলোকৰ ধৰ্ণাত আমি উপস্থিত হওঁ আৰু তেওঁলোকৰ গোটেইখিনি যে দাবী আমি প্ৰত্যেকজনৰ দাবীত আমি সমৰ্থন জ্ঞাপন কৰোঁ মানে যি চেনেলে সাংবাদিকতা নকৰে সাংবাদিক এতিয়া যদি যি চেনেলে সাংবাদিকতা নকৰে যি চেনেলে চৰকাৰৰ মুখপাত্ৰ হয় তেওঁলোকে সাংবাদিকতাই কৰা নাই সাংবাদিকতা কি হয় সাংবাদিকতা হয় ৰাইজৰ হয় আমি চৰকাৰৰ পৰা ক্ষমতা থকা চৰকাৰৰ পৰা প্ৰশ্ন কৰা যেতিয়া সাংবাদিকতাই নাথাকিলে তেতিয়া আমি তেওঁলোকক সাংবাদিক হিচাপে গ্ৰহণ কৰা নাই তেওঁলোকক আমি চৰকাৰী মুখপাত্ৰ হিচাপে বা এটা বিশেষ দলৰ মুখপাত্ৰ হিচাপে গ্ৰহণ কৰিছো নাই ভাবা নাই আমি গণতন্ত্ৰ চতুৰ্থ স্তম্ভটো সন্মান কৰিছোঁ আমি গণতন্ত্ৰ চতুৰ্থ স্তম্ভ যে সাংবাদিক জগত হয় এই সম্বাদ জগতক আমি সন্মান কৰি যিসকলে সম্বাদিতা কৰা নাই তেওঁলোকক অলপ বেলেগ চকুৰে চাই আছো নাই আকৌ লগ পাম কি আছে আমি আগতেও লগ পাই আছো ইয়াৰ পিছতো লগ পাম আমি লগ পাই থাকিম যদি বেলেগ এটা প্ৰক্ৰিয়াৰ জৰিয়তে লগ পাব লাগে আমি বেলেগ প্ৰক্ৰিয়াৰ জৰিয়তে লগ পাম আজি লগতে আজি পবিত্ৰ ঈদৰ দিনত মই অসমবাসীৰ ৰাইজক ঈদৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আল্লাই যে সকলৰ ঘৰত শান্তি সম্প্ৰীতি এটা উজ্জ্বল ভৱিষ্যতো আনে তাৰ বাবে মই কামনা কৰিছোঁ আৰু আল্লাই যে আমাক সকলোকে বিপদৰ পৰা আঁতৰত ৰাখে সেইটো কামনা কৰিছোঁ লগতে এই অসম মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অসম মাধেৱদেৱৰ অসম আজান প্ৰিয়ৰ অসম লাচিত বৰফুকনৰ অসম হৈ থাকে এই পৰম্পৰা আমি ধৰি ৰাখোঁ এই সংস্কৃতি আমি ধৰি ৰাখোঁ তাৰ বাবে মই সকলৰ পৰা কামনা কৰিছোঁ জনজাতিকৰণৰ সম্পৰ্ক যি স্থিতি মোৰ আগতে আছে মইতো একো নতুন স্থিতি মইতো স্থিতি সলনি কৰা নাই ইয়াৰ আগতেও আমি পাৰ্লামেণ্টৰ ভিতৰতে যদি আপোনালোকে মোক শুনিছে মই পাৰ্লামেণ্টৰ ভিতৰতো আমাৰ জনগোষ্ঠী জনজাতিৰ আমি জনজাতিকৰণ হোৱাটো আমি বিচাৰিছোঁ তো ইয়াতো নতুন আমি একো ক'বলৈ হোৱা নাই আমাৰ যি স্থিতি আগতে আছে এতিয়া অটল আছে